কেৱল এক্সেল কেয়াৰেই নহয় মহানগৰীত পোৱা নথিপত্ৰৰে চলি আছে 61খন ব্যক্তিগত চিকিৎসালয়। এক্সেল কেয়াৰ হস্পিটেলৰ দৰে গুৱাহাটীত 61খন হস্পিটেল আছে। নিৰৱ দৰ্শকৰ ভূমিকাত বিভাগীয় কৰ্তৃপক্ষ। অন্য হস্পিটেলৰ কলংকিত অধ্যায় ফাদিল হ'ব পৰৱৰ্তী প্ৰতিবেদনত। আজি আমি পুনৰ ক'ম এক্সেল কেয়াৰ হস্পিটেলৰ কলংকিত কাহিনীৰ কথা। আমাৰ ধাৰাবাহিক তথ্যভিত্তিক প্ৰতিবেদনেও কাল ল'ব পৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ। কিন্তু কিয় এক্সেল কেয়াৰৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণৰ সাহস গোটাব পৰা নাই বিভাগীয় কৰ্তৃপক্ষই? লিখিত অভিযোগৰ পাছতো ব্যৱস্থাই নললে এক্সেল কেয়াৰৰ বিৰুদ্ধে। মাননীয় মন্ত্ৰী অশোক সিংহল ডাঙৰীয়াক মই লিখিত অভিযোগ দেখিছোঁ, দাখিল কৰিছোঁ। লগতে আপোনাৰ গুৱাহাটীৰ ডি চি, তাৰপিছত বন বিভাগৰ ডি এফ অ', কনজাৰ্ভেটৰ পি চি চি এফ সকলোকে মই অভিযোগ দাখিল কৰিছোঁ। আনকি চিফ ছেক্ৰেটাৰীকো মই এই বিষয়ে অভিযোগ দাখিল কৰিছিলোঁ। কিন্তু ফটোকাৰ ফেন আজিলৈকে কোনো তদন্তৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। পূৰ্বৰ প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ কেনেদৰে পূব কামৰূপ বনসং মণ্ডলৰ কৃপাত গুৱাহাটী মহানগৰীৰ গোটানগৰৰ সংৰক্ষিত বনাঞ্চলত স্থাপন কৰা হ'ল মহানগৰীৰ প্ৰখ্যাত ব্যক্তিগত চিকিৎসালয় এক্সেল কেয়াৰ হস্পিটেল। 1980 চনত বন বিভাগৰ পৰা সংৰক্ষিত বনাঞ্চলৰ 80 হেক্টৰ বন্যভূমি লাভ কৰিছিল অসম চৰকাৰৰ ভূমি সংৰক্ষণ বিভাগে। উদ্দেশ্য আছিল এই ভূমিত নিৰ্মাণ কৰা হ'ব ভূমি সংৰক্ষণ বিভাগৰ ৰিচাৰ্চ চেণ্টাৰ। কিন্তু তাৰ বিপৰীতে সেই ভূমিত নিৰ্মাণ হ'ল এক্সেল কেয়াৰৰ সু উচ্চ অট্টালিকা। এই সমগ্ৰ ঘটনা পোহৰলৈ আহিছে দিলীপ নাথ নামৰ ব্যক্তিগৰাকীৰ আৰ টি আইৰ তথ্যৰ অধীনত। সমান্তৰালভাৱে দিলীপ নাথৰ অভিযোগ অনুসৰি মহানগৰীত আছে এক্সেল কেয়াৰ হস্পিটেলৰ দৰে আৰু 61খন হস্পিটেল যাৰ কোনো নাই বৈধ নথিপত্ৰ। এক্সেল কেয়াৰ যিখন হস্পিটেল, সেই হস্পিটেলখনৰ ভুৱা নথিপত্ৰত আজি বছৰ বছৰ ধৰি চলি আছে। কাগজে কলমে গোটেইখিনি হৈ গ'ল মানে বন বিভাগৰ মাটি তথা ছয়লৰ মাটি। এই ব্যৱসায় প্ৰতিষ্ঠান কৰি থকা যিসকলক এতিয়া ক'বলৈ গ'লে আচলতে ৰাক্ষস ডকাইত, মানে চিকিৎসাৰ নামত তেওঁলোকে সাধাৰণ মানুহৰ পৰা ধন লুটিপুটি খায়, সেইসকলে গুৱাহাটী মাজমজিয়াত লাখ লাখ কোটি কোটি টকাৰ সম্পত্তি মাটি বাৰী দখল কৰি থকা পিছতো জি এম চিয়ে কিন্তু কোনো উচ্ছেদৰ ব্যৱস্থা গ্ৰহণ নকৰে। লগতে 61খন হস্পিটেলৰ ভিতৰত 11খন হস্পিটেলৰ এন অ' চি ভুৱা আৰু বাকী থকা হস্পিটেল কেইখনৰ কোনো নথিপত্ৰই নাই গুৱাহাটী পৌৰ নিগমৰ হাতত। গুৱাহাটী মাজমজিয়াত থকা 61খন হস্পিটেলৰ ভিতৰত 11খনৰ এন অ' চি আছে। এই এন অ' চিবিলাকো সম্পূৰ্ণ ভুৱা আৰু নথিপত্ৰৰে হস্পিটেলসমূহ চলি আছে। সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যেই গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়া, বিভাগীয় মন্ত্ৰী অশোক সিংঘাল আৰু কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তক লিখিত অভিযোগ দাখিল কৰিছে আৰ টি আই কৰ্মী দিলীপ নাথে। আজি গুৱাহাটী মাজমজিয়াত থকা এক্সেল কেয়াৰ হস্পিটেলখনৰ ওপৰত গুৱাহাটী মাননীয় মেয়ৰ শৰণীয়া ডাঙৰীয়াক মই আজি লিখিত এখন অভিযোগ দাখিল কৰিছোঁ। আশা ৰাখিছোঁ এই অভিযোগখন পোৱাৰ পিছত নিশ্চয় যেনেকৈ অন্যৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে এক্সেল কেয়াৰ হস্পিটেলৰ ওপৰতো এই জি এম চিয়ে মানে এটা ব্যৱস্থা গ্ৰহণ কৰিব। আমি আশা ৰাখিলোঁ, জি এম চিৰ ওপৰত আস্থা আৰু ভৰসা আছে, খুব কম সময়ৰ ভিতৰত হয়তো এক্সেল কেয়াৰ হস্পিটেলখনৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব। কোন সেইকেইখন হস্পিটেল যাৰ নাই বৈধ নথিপত্ৰ, তাৰ নিউজ প্লাছে পৰৱৰ্তী সময়ত প্ৰতিবেদনযোগে ফাদিল কৰিব আচলতে এই হস্পিটেল কেইখনত চলে কি। এতিয়া প্ৰশ্ন উত্থাপন হয়, পদপথত দোকান দি জীৱিকা নিৰ্বাহ কৰা ক্ষুদ্ৰ দোকানীসকলক উচ্ছেদ কৰিবলৈ কুণ্ঠাবোধ নকৰা গুৱাহাটী পৌৰ নিগমে পৰৱৰ্তী সময়ত অবৈধ এক্সেল কেয়াৰ হস্পিটেলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেয়া সময়ত লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।